যেটো আমাৰ মানে নাও খেল হয় এইটো পৰম্পৰাগতভাৱে যেতিয়া আমাৰ 15 আগষ্ট আহে এই 15 আগষ্ট উপলক্ষে আমি প্ৰতি বছৰে এইটো প্ৰায় ভাৰত স্বাধীনৰ পৰা আমাৰ পূৰ্বভোগ যে আছিল হ্যাঁ তেখেতসকলৰ আৰম্ভ কৰি আজিলৈকে এই খেল প্ৰতিযোগিতা নাও খেল আমাৰ চলি আছে তো আমি আশা ৰাখিছোঁ এইটো আমাৰ চলিয়ে থাকিব আৰু আমাৰ শান্তিপূৰ্ণভাৱে খেল হৈ থাকে কোনো অসুবিধা নহয় ৰাইজে সহায় সহযোগ কৰে আৰু আপোনালোকেও আমাক সহায় সহযোগ কৰি আছে তাক আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু আমাৰ ইয়াৰ জৰিয়তে আপোনালোকৰ যে এটা কথা আমি ক'ব বিচাৰিছোঁ যে আমাৰ ইয়াত আৰু এটা খেল পৰম্পৰাগত হৈ থাকে যিটো আমাৰ হাজিৰাত ফুটবল খেল হয় কিন্তু আমাৰ ফিল্ডখন নোহোৱা কাৰণে এইটো আমাৰ স্থগিত আছে তো আমি আজি আপোনালোকৰ জৰিয়তে আমাৰ DC মেমক আমি অনুৰোধ জনাইছোঁ যাতে এই মেছেজটো তেখেতে পায় যে আমাৰ হাজিৰাট মানে হায়াৰ ছেকেণ্ডাৰীৰ লগতে যিটো খেলপথাৰ এইটো যাতে আকৌ মানে খেলটো মানে ফিল্ডটো যাতে হয় ফিল্ডটো যাতে মানে আকৌ পুনৰ্গঠন হয় ইয়াৰ আপোনালোকৰ জৰিয়তে এই মেছেজটো আমি মেমক জনাব বিচাৰোঁ হ্যাঁ নাও খেলটো মানে এনেকুৱা এটা প্ৰিয় হ্যাঁ আমাৰ অসম মেঘালয়ৰ মানে সকলো মানুহ ইয়াত অংশগ্ৰহণ কৰে ইয়াত আহে আৰু ইভেন কি আমাৰ ইয়াত মেঘালয়ৰ দুটা নাও ইয়াত আজিৰ খেলত অংশগ্ৰহণ কৰিছে আহে বহু দূৰ দূৰণিৰ পৰা আহে ইয়াৰ আপোনাৰ ধৰক টিগ্ৰিকিলাৰ পৰা আৰম্ভ কৰি ফুলবাৰী চিবিনাং লগতে আপোনাৰ হাটসিংমাৰীৰ পৰাও মানুহ ইয়াত আহে আজি আমাৰ হাজিৰাত জিপিৰ অন্তৰ্গত ঢালুমাৰী গাঁৱত ব্ৰহ্মপুত্ৰ নদীত নাও খেল চলি আছে আজি নাও খেলৰ দ্বিতীয় দিন অহাকালি আমাৰ ছেমিফাইনেল আৰু ফাইনেল খেল অনুষ্ঠিত হ'ব প্ৰায় 20-30 বছৰৰ পৰা এই 15 আগষ্ট উপলক্ষে এই নাও খেল আমাৰ এই হাজিৰাট জিপিৰ অন্তৰ্গত নদীত চলি আছে আমাৰ ৰাইজে প্লাছ কমিটি সহায় সহযোগিতা কৰে আৰু ইয়াত শান্তিপূৰ্ণভাৱে খেল অনুষ্ঠিত হয় আজি 7টা নাও অংশগ্ৰহণ কৰিছে তাৰ ভিতৰত 3টা ৰেচ ইতিমধ্যে হৈ গ'ল আৰু অহাকালি বাকীখিনি হ'ব ইয়াত প্ৰায় 5,000 মানুহৰ সমাগম হৈছে প্ৰত্যেকবাৰত এতিয়া প্ৰত্যেক বছৰে নাও খেল যে হয় এনেকুৱাকৈ মানুহৰ সমাগম হয় এতিয়া প্ৰত্যেক বছৰে 15 আগষ্ট উপলক্ষে আমি এই নাও খেল অনুষ্ঠিত কৰোঁ।